অসম গণ পৰিষদৰ মাজত ৰাজনীতি আৰম্ভ হৈ গৈছে। অসম গণ পৰিষদক বিজেপিয়ে বৰপেটা সমষ্টি এৰিয়াৰ লগে লগে বৰপেটাত অভূতপূৰ্ব হাৰত প্ৰাৰ্থিত্ব বিচাৰি অগপৰ কৰ্মী আগবাঢ়ি আহিছে। প্ৰশ্ন হৈছে বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী কোন হ'ব? অগপৰ ফালৰ পৰা ফণীভূষণ চৌধুৰীক নিৰ্বাচনত খেলিবলৈ প্ৰস্তাৱ আগবঢ়াইছে, কিন্তু ফণীভূষণ চৌধুৰীৰ সমৰ্থকসকলে ভাবে ফণীভূষণ চৌধুৰীয়ে লোকসভা খেলাৰ লগে লগে বঙাইগাঁও বিধানসভা সমষ্টিত অগপৰ সমস্যাত পৰিব। বহুদিনৰ মাজত অগপৰ নেতা কৰ্মীৰ মাজত উৎসাহ উদ্দীপনা দেখা গৈছে। লোকসভাৰ নিৰ্বাচনৰ সময়ত অগপৰ মাজত বিশেষ উৎসাহ উদ্দীপনা দেখা নাযায়, কিন্তু এইবাৰ পৰিৱেশ পৰিস্থিতি সুকীয়া। বিজেপিৰ ফালৰ পৰা অসম গণ পৰিষদক বৰপেটা আৰু ধুবুৰী সমষ্টি এৰি দিয়াৰ লগে লগে হঠাৎ প্ৰাৰ্থীৰ মাজত হাহাকাৰ লাগিছে। যথেষ্ট সংখ্যক প্ৰাৰ্থী আগবাঢ়ি আহিছে বৰপেটা লোকসভা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্বে বৰপেটাত আছিল ধৰ্মীয় সংখ্যালঘুৰ প্ৰাধান্য। এনে অৱস্থাত বৰপেটা অগপৰ জিকাটো কষ্টকৰ আছিল, কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত বৰপেটাৰ পৰিৱেশ পৰিস্থিতি সলনি হৈছে। অসম গণ পৰিষদ নিশ্চিত বৰপেটাৰ পৰা আগন্তুক লোকসভা নিৰ্বাচনত প্ৰাৰ্থীক বিজয়ী কৰি নিব পাৰিব, সেয়েহে বৰপেটা লোকসভাৰ প্ৰাৰ্থিত্ব বিচাৰি আৰম্ভ হৈ গৈছে দলৰ মাজতেই ৰাজনীতি। বৰপেটাত টিকট বিচাৰি হাহাকাৰ লাগিছে অগপৰ নেতাৰ মাজত, হঠাৎ অগপৰ নেতাৰ মাজত উৎসাহ বৃদ্ধি পাইছে। অগপৰ নিশ্চিত এইবাৰ বৰপেটা দখল কৰিব পাৰিব, একাধিক প্ৰাৰ্থী আগুৱাই আহিছে বৰপেটাৰ বাবে। প্ৰাৰ্থিত্বৰ অন্যতম দাবীদাৰ কুমাৰ দীপক দাস, প্ৰাৰ্থী হ'ব বিচাৰিছে তাৰাপ্ৰসাদ দাসে, প্ৰাৰ্থিত্ব বিচাৰিছে ৰঞ্জিত কুমাৰ ডেকাই, কিন্তু অসম গণ পৰিষদৰ নেতৃত্বই বিচাৰিছে বৰপেটা লোকসভা সমষ্টিৰ পৰা ফণীভূষণ চৌধুৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰক। বিজেপিৰ ফালৰ পৰাও কোৱা হৈছে ফণীভূষণ চৌধুৰীৰ দৰে প্ৰাৰ্থীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিলে অগপয় অনায়াসে এই সমষ্টিৰ পৰা বিজয়ী হৈ আহিব পাৰিব। আনহাতে ফণীভূষণ চৌধুৰীৰ দৰে ব্যক্তিক বিজেপিৰ কৰ্মীসকলে মুকলিভাৱে সহায় কৰিব বুলি ধাৰণা কৰে বিজেপিৰ নেতৃত্বই। লগে লগে প্ৰাৰ্থিত্বৰ দাবীদাৰ আন প্ৰাৰ্থীসকল চিন্তিত হৈ পৰিছে। ইতিমধ্যে ফণীভূষণ চৌধুৰীয়ে যাতে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে তাৰ বাবে একাংশ নেতাই কুচকাৱাজ আৰম্ভ কৰি দিছে। ফণীভূষণ চৌধুৰী ডাঙৰীয়া লোকসভা সমষ্টি বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হ'বনে নহ'ব, এই সম্পৰ্কত তেওঁ ইতিমধ্যে ব্যক্তিগতভাৱে সামাজিক মাধ্যমত প্ৰকাশ কৰিছে তেওঁ হ'ব নিবিচাৰে। আৰু আজিৰ বাতৰি বা তেওঁৰ মন্তব্যৰ ওপৰত নিৰ্ভৰ কৰি বঙাইগাঁও সমষ্টিবাসী ৰাইজে তেওঁক যে এৰি দিব নোখোজে, এৰি দিয়াত মানে একমত নহয়, সেই কথাটো প্ৰকাশ কৰিছে। আৰু সেই একে প্ৰতিক্ৰিয়া আমিও আপোনালোকৰ আগত দিম, যাতে এই সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ ৰাইজেও জানিব পাৰে যে আমি ফণীভূষণ চৌধুৰীক এম এল এ হিচাপে থকাটো বিচাৰোঁ, এম পিয়ে হওক বা যিয়ে হওক সেইটো আমি নিবিচাৰোঁ। ফণীভূষণ চৌধুৰীক অগপৰ নেতৃত্বই বৰপেটাৰ পৰা থিয় দিবলৈ আহ্বান জনাইছে। লোকসভাৰ নিৰ্বাচন খেলিবলৈ আগ্ৰহ প্ৰকাশ কৰা নাই ফণীভূষণ চৌধুৰীয়ে। ফণীভূষণ চৌধুৰীয়ে শংকা প্ৰকাশ কৰিছে যে দিল্লীলৈ গ'লে বঙাইগাঁও দখল কৰিব বিজেপিয়ে, উপ নিৰ্বাচনত অগপৰ পৰিৱৰ্তে বঙাইগাঁৱত প্ৰাৰ্থী থিয় কৰাব বিজেপিয়ে। নকলৈ হ'ব 1985 চনৰ পৰা বঙাইগাঁও বিধানসভা সমষ্টিৰ পৰা বিজয়ী হৈ আহিছে ফণীভূষণ চৌধুৰী। বঙাইগাঁও অগপৰ দুৰ্গ, অগপৰ নেতৃত্বই ভাবে ফণীভূষণ চৌধুৰী বঙাইগাঁও বিধানসভা সমষ্টিৰ পৰা আঁতৰি যোৱাৰ লগে লগে সেই সমষ্টিটো দখল কৰিবলৈ বিজেপিয়ে তৎপৰতা দেখুৱাব। অহাবাৰ সেই সমষ্টিটো অগপক এৰি দিয়াৰ পৰিৱৰ্তে বিজেপিয়ে ল'ব বিচাৰিব। এই সমগ্ৰ বিষয়টোত এতিয়া মাত মাতিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ফণীভূষণ চৌধুৰীয়ে অগপৰ হৈ বৰপেটাৰ পৰা নিৰ্বাচন খেলক, উপ নিৰ্বাচনত বঙাইগাঁৱৰ আসনখন বিজেপিয়ে এৰি দিব অগপক, ফণীভূষণ চৌধুৰীয়ে যিধৰণে সহায় বিচাৰে উপ নিৰ্বাচনত সহায় কৰা হ'ব। অতুল বৰাৰ ফালৰ পৰা কোৱা হৈছে ফণীভূষণ চৌধুৰীৰ পচন্দৰ পাৰ্টিত বঙাইগাঁৱত থিয় কৰোৱা হ'ব, প্ৰয়োজন সাপেক্ষে উপ নিৰ্বাচনত চৌধুৰীৰ পুত্ৰক বঙাইগাঁৱৰ পৰা টিকট দিয়া হ'ব। যাতে আমাৰ কেণ্ডিডেট এক্স ৱাই জেড যিয়ে নহওক, এক্স ৱাই জেড যিয়ে নহওক, যাতে আমি কেবিনেটত তাৰমানে কেণ্ডিডেট অমুক হ'ল, কেণ্ডিডেট তমুক হ'ল, কেণ্ডিডেট অমুক, কেণ্ডিডেট তমুক, এই
অসম গণ পৰিষদক কেৱল মাত্ৰ দুখন আসন এৰি দিয়া হ'ল। লগে লগে অগপক কংগ্ৰেছৰ ফালৰ পৰা সমালোচনা কৰা হৈছে। কিন্তু অগপ নেতৃত্ব এই ক্ষেত্ৰত কোনো ধৰণৰ অসন্তুষ্টি ব্যক্ত কৰা নাই। এক, বিগত দুটা লোকসভা নিৰ্বাচনত এজন সাংসদ নিৰ্বাচিত কৰিব পৰা নাই অগপই। দুই, প্ৰথমবাৰৰ বাবে দীৰ্ঘ বিৰতিৰ অন্তত বৰপেটাৰ পৰা সাংসদ প্ৰেৰণ কৰিব অগপই। তিনি, অগপই কাজিৰঙা বিচাৰিছিল যদিও এইবাৰ কাজিৰঙাৰ পৰিৱৰ্তে বিজেপিয়ে বৰপেটা এৰি দিছে। চাৰি, লগতে অগপক ধুবুৰীৰ আসনখন এৰি দিছে। পাঁচ, এন ডি এৰ অংশীদাৰ অগপই দুখন আসন লাভ কৰি অসন্তুষ্টি ব্যক্ত কৰা নাই। ছয়, বৰঞ্চ লোকসভালৈ সাংসদ প্ৰেৰণ কৰাটো নিশ্চিত জানি সন্তুষ্টি প্ৰকাশ কৰিছে। সাত, যিটো সময়ত বিৰোধী ঐক্যৰ আপ টি এম চি আদিয়ে নিজাববীয়াকৈ প্ৰাৰ্থী দি ভাঙোনৰ সৃষ্টি কৰিছে, সেই মুহূৰ্তত বিজেপিৰ লগত আছে অগপ। আঠ, অগপই ধাৰণা কৰে আজমল আৰু কংগ্ৰেছৰ বিৰুদ্ধে ধুবুৰীত শক্তিশালী ৰূপত যুঁজিব পৰা যাব। ন, অৱশ্যে কাজিৰঙাৰ আসনখন নোপোৱাৰ ফলত একাংশ কৰ্মী হতাশ হৈছে। দহ, দলীয় কৰ্মীসকলক এই সংক্ৰান্তত বুজোৱা হৈছে। কৰ্মীবিলাক খুব ডিচিপ্লিন, আপোনালোকে দেখিলেতো কনফাৰেঞ্চ কৰে, এনেকুৱা কনফাৰেঞ্চ কেতিয়াবা দেখিছে নেকি? না কিবা বিসম্বাদ আছে, না কাৰোবাৰ অমত আছে। গতিকে আমি খুব দলটোক শৃংখলাবদ্ধ কৰি লৈ যাবলৈ যত্ন কৰিছোঁ, কাৰণ আমি উত্তৰণো দেখিছোঁ, বিপৰ্যয়ো দেখিছোঁ। গতিকে এনে মুহূৰ্তত যি ষ্টেপ, যেনেধৰণে ষ্টেপ দিয়াৰ প্ৰয়োজন আছে, সেই ষ্টেপেই আমি লৈছোঁ বুলি আমাৰ দলৰ সতীৰ্থসকলৰ ধাৰণা। আমাৰ ওপৰত গভীৰ বিশ্বাস আৰু আস্থা আছে, আমি যি কৰিছোঁ আমি দলৰ ভালৰ কাৰণে কৰিছোঁ। অগপই কোনো ধৰণৰ অসন্তুষ্টি ব্যক্ত কৰা নাই, কিন্তু অগপক লৈ চিন্তিত হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। যিটো সময়ত ভূপেন বৰাই বিৰোধী ঐক্যত থকা অংশীদাৰ দলসমূহ উমৈহতীয়া প্ৰাৰ্থী থিয় কৰাত ব্যৰ্থ হৈছে, সেই সময়ত অগপ বিজেপি একত্ৰিত ৰূপত প্ৰতিদ্বন্দ্বিতা কৰিব ওলোৱাত অগপক সমালোচনা কৰিছে ভূপেন বৰাই। অসম আন্দোলনৰ পটভূমিত জন্ম হৈছিলে অসম গণ পৰিষদ, আৰু অসম আন্দোলন ধুবুৰীত হোৱাই নাছিলে। অসম আন্দোলনৰ পটভূমিত বহু শ্বহীদ হৈছিলে। আজি অসম গণ পৰিষদৰ বিজেপিয়ে কোলেকে লৈ গৈছে, সেইটো লোকসভা নিৰ্বাচনৰ সমষ্টি বাচনতে ওলাই পৰিছে। গতিকে লাহে লাহে যে এ জি পিৰ প্ৰতি বিজেপিয়ে অসমীয়া মানুহৰ পৰা আঁতৰাই নিবলৈ, এ জি পিক যে এটা বিজেপিয়ে নিষেধ কৰাৰ ৰাজনীতি আৰম্ভ কৰিছে, সেইটো এ জি পি নেতাসকলে বুজি নোপোৱা ভাও ধৰিছে, কাৰণ তেখেতসকলক ক্ষমতা লাগে। অগপয়ে এন ডি এৰ মিত্ৰতা ভাঙিব বিচৰা নাই, দুখন আসন লাভ কৰিও কোনো ধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই। কিন্তু বিৰোধী দলসমূহৰ মাজত লাগিছে হাহাকাৰ। হঠাৎ কংগ্ৰেছে চিন্তা কৰিবলৈ আৰম্ভ কৰিছে অগপক লৈ। পূৰ্বৰ পৰাই কৈ আছোঁ, ভাৰতীয় জনতা পাৰ্টীয়ে কেৱল অসমতে নহয়, সমগ্ৰ ভাৰতবৰ্ষতে সৰু সৰু ৰাজনৈতিক দল আৰু আঞ্চলিকবাদৰ ওপৰত বিশ্বাসী যিসমূহ ৰাজনৈতিক দল, সেই দলসমূহক লাহে লাহে তেওঁলোকৰ শক্তি কেনেকৈ হীন কৰিব পাৰে, লাহে লাহে সেই দলসমূহক কেনেকৈ দুৰ্বল কৰিব পাৰে, তাৰ পলিচি তেওঁলোকৰ সদায় থাকে। গতিকে সেই পলিচিৰ আধাৰত অসমত অসম গণ পৰিষদ দল লাহে লাহে দুৰ্বল কৰি আছে। আৰু আপোনালোকে এই প্ৰশ্নটো মই ভাবোঁ যে মোক কৰাতকৈ যে অসম গণ পৰিষদক কিয় দুটা দিয়া হ'ল, অসম গণ পৰিষদ দলৰ নেতাকৰ্মীসকলক সুধিব লাগে। অসম গণ পৰিষদৰ কৰ্মীসকলৰ যথেষ্ট খুব, তো যিসকলে দায়িত্ব লৈ আছে, অতুল বৰা, কেশৱ মহন্ত ডাঙৰীয়া, তেওঁলোককতো দুটা নিদিলেও যদি বিজেপিয়ে কয় আপোনালোকক শূন্য আসন দিলোঁ, তথাপিতো তেওঁলোকে নমস্কাৰেৰে গ্ৰহণ কৰিব, কাৰণ তেওঁলোকৰ মন্ত্ৰীহে লাগে, দুটা মন্ত্ৰী পদত আছে। গতিকে আমাৰ হাতত থকা খবৰ মতে আমবাৰীত যিদিনা মিটিং হৈছিল, তেওঁলোকৰ কাৰ্যনিৰ্বাহ হৈছিল, সেইদিনা যথেষ্ট অসন্তুষ্টি প্ৰকাশ কৰিছিল বিভিন্নজনে। কিন্তু কেশৱ মহন্ত আৰু অতুল বৰাই তেখেতসকলৰ মন্ত্ৰিত্ব ৰখাৰ স্বাৰ্থত বিজেপি দলে যি দিব তাকে লৈ তেওঁলোকে আফোচ কৰিব বুলি এ জি পিৰ সূত্ৰৰ পৰা আমি জানিব পাৰিছোঁ। বিজেপিয়ে এইটো অসমত বুলি নহয়, ভাৰতবৰ্ষৰ য'তেই তেওঁলোকে খোপনি পুতিছে, প্ৰথমতে তাৰ আঞ্চলিক শক্তিৰ ওপৰত ভেজা দি পেলাই তেওঁলোকে তাতে বহাৰ ঠাই লয়। প্ৰথমতে বহাৰ ঠাই লয়, তাৰপিছত বিচনা পাৰি শুই দিয়ে, তাৰপিছতে গোটেইখিনি দখলেই কৰে। অগপ নিশ্চিত আগন্তুক লোকসভা নিৰ্বাচনত বৰপেটাৰ আসনখনৰ পৰা তেওঁলোক বিজয়ী হ'ব পাৰিব। কিন্তু ফণীভূষণ চৌধুৰীয়ে এই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবনে নাই, সেই কথা এতিয়াও নিশ্চিতভাৱে ক'ব পৰা নাই অগপ নেতৃত্বই। কিন্তু চৌধুৰীক হেঁচা প্ৰয়োগ কৰা হৈছে অগপৰ ফালৰ পৰা। ব্যুৰো ৰিপৰ্ট, এন বি নিউজ। এন বি নিউজ, সহজ সৰল ভাষাত
নবভাৰতৰ কথা।